আমাৰ ওচৰলৈ প্ৰায় পুৱা 9 মান বজাত এজন ৰোগী লৈ আহিছিলে। তেখেত আঘাতপ্ৰাপ্ত হৈ আহিছিলে। আমি খবৰ পোৱা মতে তেখেতক বৰে আঘাতপ্ৰাপ্ত কৰিছিলে। তেখেতক আমি ততাতৈয়াকৈ যিখিনি জীৱনদায়িনী চিকিৎসা দিব লাগে সেইখিনি দিয়া হৈছে। আৰু তেখেতৰ কণ্ডিশ্যনটো প্ৰথমতে অলপ জৰুৰীকালীন হৈ আহিছিলে। আমি যিমানখিনি পাৰোঁ আমি চিকিৎসা প্ৰদান কৰিছোঁ আৰু তেখেতক উন্নত চিকিৎসাৰ কাৰণে যোৰহাট মেডিকেল কলেজ হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে। তেখেত পেটৰ পজিশ্যন এবডমিনেল ইঞ্জুৰি আছে তেখেতৰ। ইয়াৰ লগতে তেখেতৰ বাওঁহাতৰ ধৰক কিলাগুটিৰ তলতো আঘাতপ্ৰাপ্ত হৈছে। সিমানখিনি ডিটেইলছ আমি গম পোৱা নাইকিয়া, কিন্তু সেইটো এনিমেল ধৰক গড়ে খুন্দিওৱাৰ কাৰণে হৈছে বুলি সিমানখিনিহে গম পাইছোঁ আমি। হয়, তেখেতৰ নামটো আছিলে নাৰায়ণ দাস আছিলে। হয়, তেখেতৰ ঘৰ ৰহাত বুলি আমি গম পাইছোঁ। বয়সটো আনুমানিক 35 বছৰমান হৈছিলে নেকি। হয়, সেইধৰণে আমাক জনোৱা হৈছে। আমি নিশ্চিত নহয়, আমাৰ ওচৰলৈ লৈ আহিছিলে, কিন্তু যিখিনি আমি ইনফৰ্মেশ্যন পাইছোঁ তেখেত বন বিভাগত কৰ্মৰত বুলি গম পাইছোঁ।